গাঁও চালো অভিযান রাজ্য সরকারের অভিযানের অংশ হিসাবে নিশা গাঁত কটালে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় নিশাটো সরুপথারর রজা পুহরীর শ্যামগাঁত কটাই বৃহস্পতিবারে পুয়াই যোরহাটর মেলেং মেটেলি পথারত উপস্থিত হল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা হুলুঙাপাৰৰ মেলেক মেটেলি পথাৰৰ সমীপত 150 কোটি ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে লাচিত বৰফুকন মৈদাম আৰু সাংস্কৃতিক প্ৰকল্প এই প্ৰকল্পৰ কামো পৰিদৰ্শন কৰিলে মুখ্যমন্ত্ৰীয়ে উল্লেখযোগ্য যে মাৰ্চৰ প্ৰথম সপ্তাহত বীৰ লাচিতৰ 125 ফুট উচ্চতাৰ প্ৰতিমূৰ্তি প্ৰধানমন্ত্ৰী মোদীয়ে উন্মোচন কৰাৰ কথা ইতিমধ্যে প্ৰায় সম্পূৰ্ণ হৈছে মৈদাম নিৰ্মাণৰ কাম অহা 2 মাৰ্চত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যোৰহাটলৈ আহি নিশাটো কাজিৰঙাত কটোৱাৰ আঁচনি লোৱা বুলি বিজেপিৰ এটা সূত্ৰই সদৰি কৰিছে অৱশ্যে এই সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে ক'লে লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি আমি যি স্থাপন কৰাৰ উদ্যোগ লৈছিলোঁ সি এতিয়া প্ৰায় সম্পূৰ্ণ হৈছে 90% কাম সম্পূৰ্ণ হৈছে প্ৰতিমূৰ্তিটো উদ্বোধনৰ বাবে আমি ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ কৰিছিলোঁ যে আপুনি আহি প্ৰতিমূৰ্তিটো উদ্বোধন কৰিলে আমি ভাল পাম প্ৰধানমন্ত্ৰী কাৰ্যালয়ে বিচাৰিছিলে যে সকলো ব্যৱস্থা সম্পূৰ্ণ হৈছেনে নাই মই নিজে চাই গ'লোঁ এতিয়া যিখিনি মই দেখিছোঁ এইখিনি মই জনাম তাৰ ওপৰতে প্ৰধানমন্ত্ৰী অহাৰ সিদ্ধান্ত হ'ব মই আশা কৰিছোঁ যে মাৰ্চৰ প্ৰথম সপ্তাহত প্ৰধানমন্ত্ৰী ডাঙৰীয়া নিজে যোৰহাটলৈ হুলুঙাপাৰলৈ আহি এই প্ৰতিমূৰ্তিটো উদ্বোধন কৰাৰ সম্পূৰ্ণ সম্ভাৱনা আছে প্ৰতিমূৰ্তি নিৰ্মাণ প্ৰায় সম্পূৰ্ণ আৰু ইয়াত কি কি থাকিব ইয়াতে প্ৰতিমূৰ্তি থাকিব লগত 2টা মিউজিয়াম হ'ব ইফালে যোৰহাটলৈ যোৱাৰ পূৰ্বে বুধবাৰৰ দিশা সৰুপথাৰৰ ৰজাপুখুৰীৰ শ্যামগাঁৱত এটা মধুৰ বেলা কটালে মুখ্যমন্ত্ৰীয়ে নিশা গাঁওখনত উপস্থিত হোৱাৰ পিছতে পৰম্পৰাগত নৃত্যৰে মুখ্যমন্ত্ৰীক আদৰিলে গাঁওবাসীয়ে ইয়াৰ পিছতে লৈ গ'ল স্থানীয় বৌদ্ধ বিহাৰ প্ৰাংগণলৈ মুখ্যমন্ত্ৰীক কাষত পাই আনন্দত আত্মহাৰা হ'ল সৰুপথাৰবাসী একেলগে ৰং ধেমালি কৰি আকাশলৈ ফানু চুৰোৱালে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীৰ সৈতে চেলফি তুলিবলৈ হেতা ওপৰা লগালে ৰাইজে এই গাঁওখন 100 বছৰ পুৰণা আমাৰ খুব ভাল পৰম্পৰা আছে বৌদ্ধ ধৰ্মৰ পৰম্পৰা অত্যন্ত স্বচ্ছতাৰে পৰিপূৰ্ণ এখন গাঁও আৰু ৰাজ্যৰ বাসীৰ বাবে এখন আদৰ্শ গাঁও ইয়াতে পৰ্যটকসকলো আহে বিভিন্ন সময়ত আৰু ময়ো ইয়াত আহি খুব ভাল পাইছোঁ বৌদ্ধ মন্দিৰৰ পৰা ওলাই গৈ গাঁওখনত চৰকাৰী আঁচনিৰ কাৰ্যকৰিতা পৰিদৰ্শন কৰাৰ লগতে বুজ ললে ৰাইজৰ অভাৱ অভিযোগৰ ভাস্কৰ শ্যাম নামৰ লোকজনৰ চাংঘৰত নৈশ যাপন কৰি মুখ্যমন্ত্ৰীয়ে গ্ৰহণ কৰিলে জনগোষ্ঠীয় খাদ্য ভাস্কৰ শ্যামৰ বাসগৃহত 10 গৰাকী ব্যক্তিৰ সৈতে মুখ্যমন্ত্ৰীয়ে গ্ৰহণ কৰিলে নিশাৰ আহাৰ সৰুপথাৰত নৈশ যাপন কৰি বৃহস্পতিবাৰে পুৱা 10 গৰাকী নেতৃত্ব বহনকাৰী মহিলাৰে পুৱাৰ আহাৰ গ্ৰহণ কৰি অংসা জিলদৈ শ্যাম উচ্চ হাইস্কুলত ছাত্ৰ ছাত্ৰীৰে মত বিনিময় কৰে মুখ্যমন্ত্ৰীয়ে ইয়াৰ পিছতে মুখ্যমন্ত্ৰীয়ে বৰপথাৰত উদ্বোধন কৰিলে বিজেপিৰ মাণ্ডলিক কাৰ্যালয় News Desk Report, News18, Assam North Eastত।